কিন্তু দেজু কৈছে দে উখা বন কৰি কাবাডি কাবাডি কৈ থাকিলে নহব নহয়। বাৰু হ'ব দিয়া, তোমালোক আহা এতিয়া। এ ফণী ভাইটি, তুমি দেৰক মাতি থাকিবা, মই পিছফল পাহাৰুককে ধৰিম। অ ঠিক আছে, কোন আহিবি, আহি যা। মই যাওঁ ৰ কৃষ্ণ, যা কোন চেং দুইটাকে দিয়াই থোৱা। কাবাডি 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 কাবাডি, আহি যা আহি যা আহি যা। কাবাডি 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 কাবাডি, ধৰমুক ধৰমুক ধৰমুক। ফণী পিছফালে চা, ভুলা নাই ধৰিব যা তোক। কাহা ভাগে গা এতিয়া। কাবাডি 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 কাবাডি, এতিয়া কাবাডি কাবাডি কৈ লাভ নাই, আমাৰ পৰা পলাব নোৱাৰা। কি চাই যা ফণী ভাইটি, ধৰা ধৰা ধৰা। আৰম মুচুন মুনুটো, কালি মাৰে পুতৰে দুইটাই মোক ৰাতিটো নোহোৱালি আৰু। কোন বজেন এ, কালি কেইটামান বজাত দিলে পোৱালিটো? ধন্যবাদ কাইটো, কালি এঘাৰটামান বজাৰ পৰা গেছ দিব দিব বুলি নাই নহয়, চাৰে তিনিটামান বাজিলে আৰু তেনেকুৱাত মোৰ টোপনিও ধৰিছে, তেনেকুৱাতে থেপেককে পেলাই দিছে। এ বজেন, আজি পিছে হাতী ভোজটো খোৱাব লাগিব। ভুলাবা, অল দা বেষ্ট, পুতুকনকো মাৰি থৈ আহক। থেংক ইউ, চিন্তা নকৰিবা, পুতুকন ভাইটি গ'ল বুলিয়ে ধৰা। আহক আজি আপোনাক ধৰিমেই। কাবাডি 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 কাবাডি, নিহিলিবি দেই, মই পটককে হোটেলৰ পৰা মিঠাই কিমান লৈ আহোগে। ফণী ভাইটি, এতিয়া কিন্তু তোমাৰ ওপৰতে কথা দেই, তুমি মোক যেনে তেনে বচাব লাগিব, তুমি মোক বচোৱাৰ পাছত পুতুকন ভাইটি আৰু কনচেং ভাইটিক মই মাৰি দিম। অ'কে। কাবাডি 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 কাবাডি, আৰু কোনে আৰু কোনে আৰু কোনে, কাবাডি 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 কাবাডি, ফণী ভাইটি ধোৱা ধোৱা ধোৱা, তাৰ ঠেঙত ধোৱা। পুতুকন জলিয়া জলিয়া জলিয়া, আ জলিয়া জলিয়া জলিয়া, জুৰা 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 পুতুকন, কাবাডি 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 কাবাডি, নেইবা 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 ফণী ভাইটি, পুৰাটনা পুৰাটনা, কাবাডি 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 কাবাডি, অকমান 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 পুতুকন, জুৰা জুৰা জুৰা, ফণী ভাইটি সিংগল পাব হে, না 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 না, কাবাডি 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 কাবাডি, ফণী ভাইটি টানা টানা টানা, নোৱাৰ পুতুকন হাই মাইন দে, কাবাডি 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 কাবাডি, এ ফণী ভাইটি কি কৈছা, পাব হে, জোৰ দিয়া পুতুকন, হাও কমান, কাবাডি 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 কাবাডি। ভুলাবা, এতিয়া কেনে, ফণী ভাইটিয়ে জিকা খেলখনো হৰাই দিলে, হৰাৰ পিছত সেইবোৰ কৰি লাভ নাই। ঐ পে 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 পে, আপোনাৰ গান মোৰ মুখত, কেনে কেনে। আজি বিউটিয়ে পোৱালিও দিলে, এহেঁতকেইটাও দেখা দেখি নাই, এহেঁতকেইটাই কেনেবাকে গম পাবলৈ হলে বলিয়া হৈ যাব গোটেইকেইটা। এ হাতী পোৱালি, ইয়াৰ পৰা নাযাবি দেই, নহলে বজেনে মোৰ জান খাব। আৰু এগেইন মাৰো আহক। এ নাই নাই নামাৰো দেই, মোৰ একদম ভাগ লাগি গৈছে, হাৰিলে যে সেইকাৰণে বেছি ভাগ লাগিছে। ঐ শুনা মোৱা, মই হাৰিলো নেকি, ফণী ভাইটিয়ে হৱাই দিলেগে, ফণী ভাইটিয়ে যদি মোক কেনেবাকে জীয়াই দিয়াহেঁতেন, তোমালোক দুটাকে চফা দি দিলোহেঁতেন। অ' ল'ৰা কিটা, অ' ইমান খেলত মগ্ন হৈ থাকিব নালাগে, চাহখন খাই লৈ আহি, অ' ইয়ালৈকে লৈ আহা। বাৰু হব দিয়া, তিনিআলিলে যাওঁতে তেহেঁতক লগ কৰি যাম, তুমি এটা কাম কৰিবাচোন, অকমান পাছত আমাৰ ঘৰলৈ চাহ অকমান খাবলৈ যাবাচোন। সেইটো এতিয়া নকওঁ, সময়তহে গম পাবা। পপটো বৰ মচমচীয়া দেই, চুনচোন কা দোকানৰ পৰা আনিছিলা? পদুমদা দোকানৰ পৰা আনিলো, ময়ো পপ আনিবলৈ গৈছো, তেনেকুৱাতে বেপাৰীটোৱে পদুমদাত পপ দিবলৈ আহিছে, একদম জেগাতে পাইছোগে। ময়ো গধূলিকে পাঁচটামান আনিবগেহে লাগিব। একে জেগাত কেলে নাথাকো, আ কালি গধূলি জন্ম হৈছিলেহে, তাক ঘূৰিবলৈ লাগে, আ ইয়াক কণ্ট্ৰল কৰাই টান হ'ব যি দেখিছো। চাহখন খাই একদম ফেণ্টাষ্টিক লাগিলে দে। ঐ লাহাটো বজেন্দাই মহতিয়াব নহ'লে, তোমালোক চব ইয়াতে আছা, আপুনি ক'ত যায়নো? এই অকণমান আগৰ পৰা আহোঁ, এই ভোলা উঠচোন, আমি অকণমান আগৰ পৰা আহোঁ, তোমালোক আমাৰ ঘৰলৈ বোলাচোন, মাও ললিত দাকো লৈ যাবা লগতে, গ'লে গম পাবা নহয়। আও কেলে মাতি থৈ গ'লো, বৈচোন গৈ থাকোঁ। চোনচোন মাহঁতক কৈ দিগে যা, তই মাহঁতৰ লগত আহি থাকিবি। বজেন্দা কি হ'ল কেছটো? কালি বিউটিয়ে পোৱালি দিলে নহয়। কি ৰাতিপুৱা চাৰে তিনিটা চাৰিটামান বজাত, শুনি ভাল লাগিল দে, কালিয়ে পোৱালি দিলে আৰু আপুনি এতিয়া কৈছে। বজেন্দাৰ ঘৰলৈ আমাক চবকে মাতি থৈ গৈছে, যাওঁ ব'লা। কিবা আছে চাগে বজেন্দাৰ ঘৰত,
হেৰি বলক এ মই এতিয়া নাযাও তোমালোকে যোৱাচোন আপোনাক আৰু পেপাৰখন পালে একোৱে নালাগে আই নিচেকে কথা নুশুনে দেই ইয়াক মই কণ্ট্ৰল কৰিব নোৱাৰিম আমাৰ বজেন ভাগো আকৌ খানা পিনা যি হয় সব গধুলিলেহে হব আৰু মহাশয় আহিবলৈ ক'লে কিন্তু আগফালে দাদাখন দেখোন মাৰি থৈ গৈছে পিছফালখন খুলি থোৱা আছে নি বৈ বজেন্দা পোৱালিটো মতা নে মাইকী হেহে মতা পোৱালি আ এতিয়া আপোনাক কিহে পাই পুৰা উঠি ফুৰিব পাৰিব হেহে পাগল এতিয়া উঠিব পাৰিবি নেকি মিনিমাম তিনি চাৰি বছৰমান পাছতহে অ' মাই গড লালগি নব এয়া বিউটি পোৱালি দিলে নেকি দেখিছা পোৱালি দিলে তেওঁ বজেন্দাই নাই কোৱা দেই মই এটা খাওঁ আজি পা তয়ো আমাৰ পাৰ্টনাৰ আমাৰ লগত দুষ্টি কৰিবি নে ঐ মতা নে মাইকী চা আকৌ এ মজা মতা আমি গোটেইকেইটাই মিলিহে লৈছো তেহেঁতিকেইটা আহিলে নাই জানো আপুনি মাতিলে আৰু ইমান দেৰি ৰখি থাকিবনে তই মোনাটো লৈ পিছফালকে যাগেচোন মাকফালৰ দৰ্জাখন খোলো এতিয়া তোমাৰ মাৰ নামটো বিউটি তোমাৰ নামটো কি বুলি দিলে বজেন্দাই বৰ ধুনীয়া দেই এ বজেন্দা আমি ইয়াৰ নামটো কি দিম ভাবি আছো কি দিলে ভাল হ'ব বাৰু হে ৰবা ঘপকে ক'ব নোৱাৰি নহয় ভাবিব লাগিব মই মিঠাইকেইটা ভিতৰত থৈ আহি লওঁ ৰবা আমাৰ বিউটি ল'ৰাটোক চুমা এটা খাই দিওঁ দেই ফুটুকন ভাইটিহঁতে এতিয়া মোক খাওঁ যেন কৰিব মই তেহেঁতক ছাৰপ্ৰাইজ দিম বুলিয়ে কোৱা নাছিলো বজেন্দা মিঠাইকেইটা ক'ত থওঁ এই পাকঘৰতে থওঁগে লালগীহঁত আহিলে নেকি অঁ আহিলে তাকে ক'ব লাগিব চাপনিকণ বনাবলৈ ৰাম তুমি বৰ বেয়া দিছা দেই মা গাখীৰ বেছি খাইছা যেন পাইছো বাচ্চা পাৰ্টি কেনেকুৱা দেখিলা মোৰ ছাৰপ্ৰাইজটো কি ছাৰপ্ৰাইজ দিলে আমাক কথা কৰাই যে বিউটিয়ে কেতিয়াবাই পোৱালি দিলে কনচাৰ্ণ ফোনে কি কৰ বজেন্দাক মাৰ নেকি আমাৰ ঘোচা বজেন্দাই ল'ব পাৰিব জানো এই দিছো দে লালু কি মিঠাই লৈ আহিছিলো চবলৈকে চাহখন বনাই দিয়াকে যোৱাচোন আপোনাৰ হাতী পোৱালি দিছে